আজি আজি মই ক্লাস 10 or 7.1 or অঙ্ককৰণ তোমালোকক ফার্স্ট কোয়েশ্চনটো আছে সোয়া তলৰ প্ৰতিযোৰ বিন্দুৰ মাজত দূৰত্ব নিৰ্ণয় কৰিব আছে এই কেইযোৰ আছে দুযোৰ আছে না এই দুযোৰ সংখ্যাৰ ভিতৰত কি ল'ব দিছে সংখ্যা দুটাৰ মাজৰ দূৰত্ব এটা দূৰত্বৰ সূত্ৰটো কি চাচোন দূৰত্বৰ সূত্ৰটো তোমালোকে মুখস্থ কৰি ল'বা x1 - x2 whole square plus y1 minus y2 whole square এটো দূৰত্বৰ সূত্র তোমালোকে মুখস্থ কৰিবা এটা আমাৰ কি কৈছে দুটা জোৰ দিছে এটা আমি জোৰ দুটাক আমি a আৰু b বুলি ধৰিব পাৰো প্ৰথম জোৰটোক আমি a ধৰিব পাৰো নেক্সটৰ জোৰটো আমি কি b বুলি ধৰিব পাৰো এটা চাচোন সলিউশন আমি ফাৰ্স্ট জোৰটোক আমি a বুলি নিজে আমি ধৰি লৈছো তোমালোকে p q ধৰা x y ধৰা g ধৰা তোমালোকৰ ইচ্ছা প্ৰথমে আমি a বুলি ধৰিছো a জোৰটো কি 2 আৰু 3 আৰু b জোৰটো 4 আৰু 1 এটা এই দুই জোৰৰ মাজত কি ল'ব আছে দূৰত্ব তে দুই জোৰা মানে a আৰু b এইটোৰ মাজত কি ল'ব দিছে দূৰত্ব দূৰত্ব সূত্ৰটো কি কৈছো মই x1 - x2 whole square plus y1 - y2 whole square হয় না নহয় এটা চাচোন ইয়াত x1 কৈছে এটা চাইটো কি x1 এটো y1 এটো x2 এটো y2 তোমালোকে এনেকে যদি অঙ্কত উলাট পালট লাগে বা ভুল হ'ব ধৰে তেনেহলে তোমালোকে এনেকে লিখি ল'ব পাৰা যে x1 to 2 y1 to 3 সাইডত লিখি ললে অঙ্কটো কৰোতে তোমালোকৰ সহজ হ'ব আৰু যদি নিজে মনত ভাবিলেও কৰিব পাৰা তোমালোকৰ ইচ্ছা এটা সো x1 এটো y1 এটো x2 এটো y2 তে x1 টো কি 2 হয় না আমি x1 এর জায়গাত 2 পাতি ললো তাৰ পিছত চোৱা মাইনাস আছে মাইনাস দিলো x2 টো কি আছে 4 আছে না তাৰ পিছত প্লাস আছে প্লাস দিলো ব্র্যাকেট দিলো y1 টো কি আছে 3 মাইনাস y2 টো কি আছে 1 দিলো স্কয়ার আছে হোল স্কয়ার দিলো এতিয়া সোয়া কি আছে 2 পৰা 4 যাব জানো না যায় এটা শুন যদি 4 পৰা 2 যায় কি হয় 2 কিন্তু মাইনাস আছে না না ডাঙৰটো সেখানে -2 হোল স্কয়ার উপর স্কয়ার আছে যে এখানে স্কয়ার হলে নেক্সট 3 পৰা 1 গলে কি 2 তে ইয়াত মাইনাস আছিল কেন আমি ব্র্যাকেট দিছো ইয়াত প্লাস আছে সেখানে অনলি 2 লিখো হোল স্কয়ার হলে নহয় এতিয়া সোয়া মাইনাসৰ ওপৰটো স্কয়াৰ আছে 2 ৰ ওপৰটো স্কয়াৰ আছে মাইনাসক যদি আমি স্কয়াৰ কৰিব তো কি হ'ব মাইনাসে মাইনাসে প্লাস হৈ যোৱাৰ লগে আমাৰ মাইনাসটো উঠি গল না আৰু 2 কি স্কয়াৰ কৰিলে কি হ'ব 4 প্লাস আছে প্লাস দিয়া আকৌ 2 কি স্কয়াৰ কৰিলে কি হ'ব 4 কিমান আছে আমাৰ √8 এই √8 টোক আমি বৰ্গমূলত লিখিব পাৰো পাতিলো নেক্সট 2 নম্বৰ নেক্সট সোয়া 2 নম্বৰ এটা সেম তেনেকুৱা একে অংক দুটা জোড়া দিছে হয়নে নহয় এটা হৈছে ফাৰ্স্টটো হৈছে -5 আৰু 7 -1 আৰু 3 এই দুটাৰ মাজত কি ওলাব দূৰত্ব সেম সূত্ৰ ব্যৱহাৰ কৰি কৰা এনেকে লিখি ল'ব পৰা সাইডত এটো কি x1 এটো y1 এটো x2 এটো y2 লিখি ললে মানে অঙ্কটো কোতে শুদ্ধ হয় আৰু তোমালোকৰ ভুল নহব এটা আমি দুটাক a b ও ধৰিব পাৰো p q ধৰিব পাৰো তোমালোকৰ ইচ্ছা এটা আমি ধৰিছো a টো কি -5,7 b টো ধৰো -1 আৰু 3 এতিয়া আমাৰ কিহৰ দূৰত্ব ল'ব লাগে এই দুটাৰ দূৰত্ব ল'ব লাগে জোড়া দুটা মানে a b মান উলিয়াব লাগে হয়নে নহয় এই দুটাৰ মাজৰ দূৰত্ব এটা দূৰত্বৰ সূত্ৰটো মই লিখি দিছো সাইডত x1 - x2 whole square plus y1 - y2 whole square সূত্ৰটো তোমালোকে মুখস্থ কৰি ল'বা এটা x1 এর মান কিমান -5 মাইনাস আছে মাইনাস দিয়া x2 এর মান কিমান -1 দুটা মাইনাস আছে কেন আমি এটা মাইনাসটো ব্র্যাকেটত লিখিলো হয় না নহয় whole square plus y1 করে সুষমা 7 y1 টো কিমান 7 minus y2 to
3 হোল স্কয়ার আছে হোল স্কয়ার দিলো এটা হলো -5 মাইনাসে মাইনাসে কি হৈ যাব প্লাস হয় না নহয় মাইনাসে প্লাস এখানে প্লাস দিলে মাইনাস টি আগত আছে পাতি দিলো প্লাস কিমান 7 पर 3 গলেগে 4 স্কয়ার এটা সব মাইনাসে প্লাসে কি মাইনাস এটা যদি 5 पर 1 মাইনাস করব কি হ'ব 4 আৰু ডাঙৰ কোনটো 5 ডাঙৰ নে 1 ডাঙৰ ডাঙৰ 5 এটা ডাঙৰটোৰ আগত যেটো চিন থাকে আমি সেই চিনটো আমি বহাম এটা ডাঙৰটো কি চিন আছে মাইনাস এখানে -4 হোল স্কয়ার প্লাস 4 স্কয়ার এটা সসন মাইনাসৰ ওপৰটো কি আছে স্কয়ার আছে 4 ৰ ওপৰটো স্কয়ার আছে মাইনাসৰ যদি আমি স্কয়ার কৰো কি হ'ব মাইনাসে মাইনাসে প্লাস তে মাইনাস উঠি গল আৰু 4 ৰ স্কয়ার কৰিলে কি হ'ব 4 4 গুণ 16 আৰু এটো 4 ৰ স্কয়ার কৰিলে হ'ব 16 16 প্লাস 16 কিমান 32 এটা 32 ৰ কি আছে বৰ্গমূল এটা 16 ৰ বৰ্গমূল কিমান 4 আৰু 2 ৰ বৰ্গমূল আছে না হেকে ৰুট ওভাৰ 16 গুণ 32 একক লিখিব পাৰা দূৰত্বৰ একক কিমান আছে 4 ৰুট ওভাৰ 2 পাতিলো নেক্সট 3 নেক্সট 3 নম্বৰ কি কৈছে a - b আৰু এটা মাইনাস a মাইনাস b এতিয়া আমাৰ কি ল'ব লাগে দূৰত্ব হয় না নহয় এটা দূৰত্ব সূত্ৰটো মই কৈছো তোমালোকক এটা ধৰিব পৰা নধৰিব পৰা দে কিতাবা এনেকে লিখিব পৰা নিৰ্ণয় দূৰত্ব দি পেলা এনেকে দিও কৰিব পৰা মই মানে এটা ধৰা একেনে বুজাইছো কাৰণ ইয়াৰ পিছৰ অংকবিলাক এটো সিস্টেমত a b b c এনেকুৱা ধৰণৰ উলিয়াই কৰিব লাগে সেই কাৰণে মই তোমালোকক কৰিছো সূত্ৰটো কি কৈছিলো x1 - x2 এটো মুখস্থ কৰি লবা দেই সূত্ৰটো তেহে অংক পাৰিবা y1 - y2 এতিয়া চাচোন x1 কোনটো এটো কি y1 এটো x2 এটো y2 এতিয়া x1 ৰ মান কি আছে a -x2 - a প্লাস y1 কিমান b minus b so a minus plus square plus b minus plus b হয় না a আৰু a দুটা a কেইটা আছে দুটা মানে টুৱাইস a হোল স্কয়ার প্লাস b কেইটা আছে দুটা টুৱাইস b হোল স্কয়ার হয় না নহয় এতিয়া 2 ৰ ওপৰটো স্কয়ার a ৰ ওপৰটো স্কয়ার 2 কি স্কয়ার কৰিলে কি হ'ব 4 a কি স্কয়ার কৰিলে a স্কয়ার প্লাস 2 কি স্কয়ার কৰিলে 4 b কি স্কয়ার কৰিলে b স্কয়ার 4 ৰ বৰ্গমূল কিমান 2 আৰু এইটা বৰ্গমূল আছে না হেকানে √a² + b² পাতিলো নেক্সট আমি কোৱেশ্চন নম্বৰ 2 কৰাম